Hey guys, কি খবৰ আপোনালোকৰ আজি এটা বেলেক টাইপৰ ভিডিও হ'ব গৈ আছে অকমান কাৰণ এনেকুৱা ভিডিও মই আগতে বনোৱা নাই তো ভাবিছো মই গাপা ধুই হিছো ঘৰৰ কাম একো কৰা নাই আজি এতিয়া হে কৰিম কাৰণ আজি ভাবিছো এজো সাদৰ মেখেলা পিন্ধি গুতে দিনটো মানে 24 ঘণ্টা থাকিম বুলি ভাবিছো পাৰনে নাই নাজানো কিন্তু ট্ৰাই কৰিম আৰু থাকিব কাৰণে তো মা কৈছো কি একদম হালকা ফুলকা এজো কাপোৰতে সাদৰ মেখেলা নিজে বুয়া তো মা এতিয়া চাব দিছো হল নে মা লয়েনা 24 ঘণ্টা থাকিম আৰু সাদৰ মেখেলা পিন্ধি চাও পাৰনে নোৱাৰো তো ব্লাউজ বেলেগ নাই মোৰ সেইকাৰণে এইটো ব্লাউজ মানে লেহেঙ্গাৰ ব্লাউজ আছিলে বহুত আগতে চিলোৱা তো এইটো ব্লাউজে পিন্ধিম আৰু এতিয়া মায়ে সাদৰ মেখেলাবিলাক আনিব এইযোৰো নিজে বৈছিলে বহুত ধুনীয়া ধুনীয়া সাদৰ মেখেলা বৈছিলে মায়ে আগতে কিন্তু এতিয়া নবৈয়ে কাৰণ অকণমান ভৰিৰ বিষ সেইকাৰণে এইযোৰ এইযোৰ দিছে একদম পাতলা এইযোৰো মায়ে নিজে বোৱা তো ভাবিছো মই এতিয়া এইযোৰে পিন্ধিম কাৰণ এইযোৰ একদম পাতল আৰু ঘৰতে পিন্ধিম যিহেতু আৰু ইমান কি আৰু পিন্ধি আছো আৰু আজি মোক আৰু হেল্প নালাগে কাৰণ ঘৰতে পিন্ধিমটো যেনেকে তেনেকে পিন্ধি দিম আৰু মই ব্লাউজটো লৈছো একো নাই বাৰু তাই কৈছো দিছো এতিয়া মেখেলা পিন্ধা হৈ গ'ল ঘৰ লৈছো চাদৰখন কিন্তু মই জাপিয়ে ল'ম কাৰণ জাপি নল'লে পিন মাৰি ল'ম মানে ঘৰত আছো যদিও পিন নামাৰো যদি মই মানে চম্ভালিব নোৱাৰিম চাদৰখন ওলাই ওলাই পৰিব হৈ গ'ল মোৰ পিন্ধা আৰু ইয়াৰে পিনটো মাৰিলে হৈ গ'ল আৰু এতিয়া অকণমান ক্ৰীম লগালো ঘৰত আছো যদি অকণমান লিপষ্টিক লগাওঁ কাৰণ ভাল লাগিব গতিকে মাহঁতে বোলে আগতে চাদৰ মেখেলা পিন্ধিলে এনেকে দুডাল পিন্ধি গুঠে তো ময়ো এতিয়া দুডাল পিন্ধি গুঠিম একদম আগৰ ষ্টাইলত চুলি চুচি আছো এতিয়া আৰু চুলি কথাটো নকয় কিমান সৰিছে এফালৰ পৰা ইমান চুলি সৰিছে এইফালে আছে চুচিবৰ কাৰণে দুদিনমান পিছত আৰু টাকলাই হ'ব লাগিব যেন পাইছো খুৰাই দিব লাগিব গোটেইকেইডাল উঠি আছো বেনি আৰু ওচৰৰ মানুহ দেখিলে মোক আজি হ'ব এজনী পাগল হ'ল চাগে দুডাল বেনি গোঠাৰ অকণমান চুলি ওলাই লওঁ ঘৰত আছো যদিও কি আৰু ভিডিঅ'ত ভাল লাগিব লাগিব ফাইনেলি ৰেডি ফুটছুট লগাই ল'লো ব্লাউজটো মিলা নাই অকণমান একো নাই বাৰু ঘৰতে থাকিম আজি একো কাম কৰা নাই মই ভাবিছোঁ একদম আগতে যেনেকৈ মাহঁতে মানে পুৰা চাদৰ মেখেলা পিন্ধি কিনে কাম কৰিছিল বা এতিয়া বোৱাৰীবিলাকে নতুন নতুন বিয়া হৈ কিনে চাদৰ মেখেলা পিন্ধি কাম কৰে তো কেনেকৈ কৰে এবাৰ ট্ৰাই কৰি চাওঁ চবেও কৰে যিহেতু মই ভাবিছোঁ মই পাৰোঁনে নোৱাৰোঁ চাওঁ এবাৰ ট্ৰাই কৰি মোৰ নিজৰ লগতে চেলেঞ্জ আৰু পাৰিম নে নাই কামত লাগো বেডশ্বীট চেডশ্বীট পাৰোঁ কাৰণ গা পা অকণমান দেৰিকৈ ধুলো হয় কিন্তু গাটো নোধোৱাকৈ চাদৰ মেখেলাযোৰ পিন্ধিব ভাল নালাগে সেইকাৰণে চাদৰ মেখেলাযোৰ পিন্ধি গাটো ধুই কিনে চাদৰ মেখেলাযোৰ পিন্ধি লৈছোঁ এতিয়া পুৰা কামত চাফাই অভিযানত লাগি যাওঁ বেডশ্বীট পাৰোঁ ঘৰ চৰ সাৰোঁ ভাতো খাম বুলি ভাবিছোঁ কাৰণ দুদিনমান হৈ গ'ল ভাত খোৱা নাই আৰু মই আজি ভাত খাম মাক কৈছোঁ ভাত খাম বুলি মায়ে পুৰা জহা চাউল বনাই দিছে একদম খুচিতে মই যিহেতু ভাত খাম বুলি কৈছোঁ কিবা কিবি বনাম মই সেইবিলাক দেখাম আপোনালোকক কি কি বনাওঁ আজি পুৰা খাম মানে মই খাম বুলি ভাবিছোঁ আজি চাহৰ লগত কি আছে চাওঁ মায়ে পিঠা বনাইছে চাগে তো এতিয়া পাকঘৰত যায় আৰু চাদৰ মেখেলা আৰু ইমাননো কি য'ত চাদৰ মেখেলা পিন্ধেই চবেই আৰু মোৰ কাৰণে একো ইমান ডাঙৰ কথা নহয় যিহেতু ষ্টাইল মাৰি কিনে ওলাই যাব পাৰোঁ তেতিয়াহ'লে ঘৰৰ কামোনো চাদৰ মেখেলা পিন্ধি কিনে কিয় নোৱাৰিম কৰিবৰ কাৰণে সেইকাৰণে আজি ভাবিছোঁ সেইকাৰণে মই এইটো চেলেঞ্জটো নিজৰ লগতে কৰিছোঁ আৰু ৰাচি দি দিয় নেকি তেল তেল দিয়াই নাই অকণমান দিছোঁ কাৰণ মই বেছি তেল নাখাওঁ যে সেইকাৰণে অকণমান দিছে ৰাচি দি দিলে মানে ভাল আৰু খাম আৰু চাহত মই চেনি দিয়া নাই কাৰণ পিঠাৰ লগত গুড় খাম যে সেইকাৰণে চাহত চেনি নিদিলোঁ আৰু আৰু পিঠাকেইখন সঁচাকৈ বহুত ধুনীয়াকৈ চফ্ট হৈছে মায়ে মানে এয়া পিঠা বহুত ধুনীয়া বনায় আমাৰ এনেও বাৰু চব পিঠাই ভাল বনায় মায়ে আৰু নেক্সট ভিডিঅ' আহি আছে মই কেনেকৈ ৱেইট লছ কৰাইছোঁ আপোনালোকে বহুতে সুধি আছিলে ন মই বনোৱাই নাই ভিডিঅ'টো বনাম বনাম বুলি নেক্সট ভিডিঅ' আপোনালোকে সেইটো পাব চাগে ভাজি মাজি আৰু মই যিহেতু ভাত খাম বুলি ভাবিছোঁ সেইকাৰণে পুৰা আলু ভাজি চালু ভাজি ল'ম আৰু বহুত দিন হৈ গ'ল আলু ভাজি এনেকৈ খোৱাও নাই আজি ঘৰৰ গছৰ বেঙেনা এয়াও এয়াও ভাজি মই থাৰি সুতি খাম আজি থাৰি সুতিয়ে ভাজোঁ আমি তো এনেকৈ চাৰিফাল কৰি দিম আলু আৰু এয়া বেঙেনা হৈ গ'ল ৰেডি মই আহিছোঁ খুৰীহঁতৰ ঘৰত আৰু খুৰীহঁতে মোক দেখি একদম শক্ট হৈ যাব চাবচোন কেনেকুৱা ৰিয়েকশ্যন কৰে ইহঁতে হাই আজি বোৱাৰী হৈছোঁ ৰ'ব এজনী এজনী খুৰী আৰু আমি জলদি এটা খানাৰ প্লেনিং কৰি আছোঁ ন ধুনীয়া ৰুম আৰু ইয়াতে খানা চানা খাব ভাল বনাই আছে অলৰেডি ইয়াতে ভাত চাত অ' মা তাই চাদৰ মেখেলা পিন্ধি কিনে মানে 24 ঘণ্টা থাকিবৰ কাৰণে আপোনালোকে আগতে আছিল ন নতুন নহয় অ' এনে ট্ৰাই কৰিছোঁ আৰু
buari bortoman hua nai ro sansu nai tialuke puri phale pura besto phonot aro banai ase ya সবজি নহয় খন অ তরকারি আখুরি তো ঘর পর এবাৰ দেখাই গিনে আহিলু ইতিয়া পা ঘর যাও এবিলাক বনাও ইতিয়া কেরাহি পাতি দিলু প্রথমতে আলু ভাজি খন বনাম তো ইয়া তেল দিলে মায়ে বহুত বেছি তেল দি দিলে মই হলে ইমান নি দিলু হয় কারণ মই ইমান বেছি তেল না খাও আর আলু ভাজি জিরা ফুটাই দিছো কারণ জিরা ফুটাই দিলে ভাল লাগে আর হুকান জলকিয়াও ভাল লাগে আলু ভাজিত তো ইতিয়া আলুখিনি ফ্রাই করেছো নিমক প্রথমতে দিলিছো হিজিবর কারণে আর ইতিয়া ঢাকন লগাই লগাই ভাজিলাম তারপর আধা হিজা হওয়ার পিছত মই হালধি আর পেস্ট দি দিম কারণ পেঁয়াজটো আগতীয়াকৈ দিলে মানে আলু ভাজিটো দোৱাই যায় পেঁয়াজটো সেইকাৰণে তো আলু ভাজি হৈ গ'ল ৰেডি আৰু অকণমান ৰঙা হোৱালৈকে আলু ভাজিটো ফ্ৰাই কৰিলে বেছি ভাল লাগে তো ময়ো অকণমান ৰঙা হোৱালৈকে ফ্ৰাই কৰিছোঁ মানে গল্ডেন হোৱালৈকে আৰু হৈ গ'ল আলু ভাজি আৰু সেই কেৰাহীটোতে মই অকণমান তেল দিম তেল দি কিনে এতিয়া বেঙেনা ফ্ৰাই কৰিম মায়ে বোলে ইমান বেছি বেঙেনা নাখায় তো ছটা বেঙেনা দিছোঁ ছটা বেঙেনা ফ্ৰাই কৰি ল'ম মই মানে বহুত বেছি ভাল পাওঁ তো এয়া বেঙেনা ফ্রাইও হৈ গ'ল আমাৰ এতিয়া বেঙেনা ফ্রাইখিনিও নামাই ল'ম চিন্তা দিছোঁ কাৰণ বাৰ কাৰণে ৰাতি তাই আহি খাব ন অফিচৰ পৰা তো তাইৰ কাৰণে একেলগে বনাই থৈ দিম আৰু বেঙেনা ফ্রাই কৰা কেৰাহীটোতে অকণমান তেল দি দিলোঁ এতিয়া কণীকেইটা ফ্রাই কৰি ল'ম হালধি আৰু নিমখ দি আৰু এইটো কেৰাহীতে মই কণীৰ আঞ্জাখনো বনাই ল'ম তো হৈ গ'ল আমাৰ কণী ফ্রাইকেইটা নমাই লওঁ তাৰপিছত আঞ্জাখন বহাই দিম এতিয়া বনাম কণীৰ আঞ্জাখন আৰু তেজপাত শুকান জলকীয়া আৰু জিৰা ফুটাই দিছোঁ আৰু পিঁয়াজটো লগতে দি দিছোঁ আৰু ইপিনে মায়ে বনাই আছে লগতে মাছ খায় আৰু মাছকেইটা মই কাটিছিলোঁ জানেনে কালি মানে মই মাছ চাছ এনেকৈ কাটি কিনে ভাল পাওঁ মাক কৈছোঁ কি মই মাছ কাটি দিম বুলি তো এইকেইটা মাছ ময়ে কাটিছোঁ অকণমান ইমান চাইজ হোৱা নাই বাৰু মাছকেইটাৰ তথাপিও মানে ইচ্ছা কৰিছোঁ মাছ আৰু ইপিনে হৈ আছে পিঁয়াজটো অলমষ্ট ফ্ৰাই হৈ গৈছে এতিয়া মই দিম ইয়াতে আদা নহৰু আৰু এতিয়া মায়ে কুটি থোৱা বিলাহী আৰু কেঁচা জলকীয়াকেইটা দি দিম আৰু ধুনীয়াকৈখিনি লৰাই দিম অকণমান তাৰপিছত ইয়াতে মই গোটেই মছলাখিনি দি দিম যি যি মছলা লাগে নিমখ হালধি জিৰা ধনিয়া গুড়ি সব এনেকৈ দি ল'ম তাৰপিছত মই ইয়াতে দিম মটৰকেইটা একেলগে দি কিনে ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম তাৰপিছত অকণমান পানী দিম সিজিবৰ কাৰণে যে মটৰকেইটা সিজি যায় পানী দি কিনে ঢাকনি লগাই দিছিলোঁ আৰু পানীখিনি সিজি গ'ল মানে ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াতে আৰু পানী দিম অকণমান উতলিব দিম আঞ্জাখন আৰু কণীকেইটা দি দিম এতিয়া এতিয়া মই লৈ আনিছোঁ বেডশ্বীট ঝাৰু এইবিলাক সব লৈ আনিছোঁ এতিয়া চাফাই অভিযানত লাগিম ভাত অলমষ্ট হ'লে পনীৰ আঞ্জাখন বহাই থৈ আহিছোঁ হ'বই আৰু জনা পাৰোঁ খৰচৰ সাৰি লওঁ আজি চাদৰ মেখেলা পিন্ধিয়ে পুৰা কাম কৰি আহিছোঁ আৰু বেডশ্বীট পৰা এতিয়া টেবুল চেবুল চাফা কৰি লওঁ তাৰপিছত ঘৰে ঝাৰু লগাম আৰু চাদৰ মেখেলা পিন্ধিছোঁ বুলিয়ে যে মই পাল মাৰিম সেইটো নহয় মই পুৰা চাফা কৰিম কাৰণ সদায়টো ক'লোৱে এদিন নকৰিলে মোৰ মনটো বেয়া লাগি দিব পাল মাৰোঁ যদি কণীৰ আঞ্জা হৈ গ'ল ইপিনে আৰু মায়ে বোলে বেঙেনা পোৰা খায় সেইকাৰণে মায়ে পিনে বেঙেনা পুৰি আছে হৈ গ'ল বেঙেনা পোৰা আৰু মায়ে পিনে চেলাই আছে মায়ে এতিয়া ধুনীয়াকে সানি ল'ব এইখিনি বেঙেনাখিনি বান্ধাকবি আৰু ৰঙালাও আঞ্জাটো মানে ৰাতিপুৱাই বনাইছিলে তাই অফিচ যাওঁতে তো এয়া ৰঙালাও আঞ্জা আৰু বান্ধাকবি এতিয়া কিমান খাম আজি প্ৰথমতে মাছ মায়ে মোক দুটা দুটা দিছে মাছ মই দুটা খাব নোৱাৰোঁ এটাই খাম এটা নাখাওঁ বেঙেনা ফ্ৰাই মোৰ ফেভৰেট বেঙেনা পিটিকা আলু ভাজি বহুত দিন হৈ গ'ল ঘৰত আলু ভাজি এনেকে খোৱাই নাই তো আজি খাম বুলি মানে বহুকেইখন বনাই লৈছোঁ যে আজি খামে মানে সেইফালে মাও ভাত খাই আছে বহুত দিনৰ পিছত ইমানকেইখন আঞ্জা দি ভাত খাইছোঁ একদম মনটো ভাল লাগি গৈছে আৰু খায়ো বহুত টেষ্টি হৈছে গোটেইখন আঞ্জাই ভাল হৈছে কম কম তেল দিছোঁ বেছি তেল দিয়া নাই
পনির গ্রেভি পনির গ্রেভিটো খাইছাও কেনে গৈছে পনির গ্রেভিটো না খাওতে মই গম পাইছো যে বহুত জলা হবো কারণ বহুত জলা দিছে কেঁচা জলা মাছটো খাওতেহে এতিয়া বহুত সময় লাগিব কারণ মাছৰ এয়া মাছো বহুত কাটা থাকে ন থালিখনৰ ভিতৰত যদি সুধে কোনটো মোৰ ফেভৰেট তো আলু বেছি ফেভৰেট বেঙেনা ফ্ৰাই আৰু বেঙেনা পিটিকা ডাইটিং কৰাৰ পৰা ইমান ভালকৈ আলু চালু নাখাওঁৱেই তো আজি খাম বুলি মানে মাক কৈছোঁ অকণমান আমি দুজনী আছোঁ মা আৰু মই তাইটো নাই তো অকণমান আলু ভাজিছিলোঁ গোটেইখিনি লৈছোঁ মানে দুজনীয়ে মিলি বহুত খালো থালিখন অলমোষ্ট খালি হবর হলে মানে মজা লাগি গল আজি খাই কিনে তো গাইজ হয়ে গেল মোর ফিনিশ খানা মাছর মাথাটো না খালো আরু খাব নোৱাৰো খোৱা হয়ে গেল মোর হাত লেতেরা আছে ভালকে ধোয়াই নাই মই এতিয়া গ্যাসে সাফা করে লম মাক কইছো এখন তামুল কাটিব গাইজ গ্যাসটো সাফা করো এতিয়া ইমান লেতেরা হয়ে গেছে আর এয়া তামুল তামুল খাও উশিল এতিয়া তো গাইজ ভাড়ানজা খালো গ্যাস চ্যাস মুছিলো এটা ধোয়া কাপড়বিলাক লো আনিছো এইবিলাক জাপিব লাগিব কাপড় ঘরের বুয়ারি কাপড় ঘরের বুয়ারি এনেকুয়া যেন লাগি আছে এতিয়াতো ভাত চাত খালো কাম বন নাই এতিয়া কাপড়খিনি জাপু কারণ ভাতকিটা খোৱাৰ পিছত বাসন চাসন ধোয়ার পিছত গ্যাস চ্যাস মুছিলো সব কাম হয়ে গেল এতিয়া একো কাম না থাকে এতিয়া খালি খোৱাৰ কাম অকমান রেস্ট লই লো তারপর উঠি কিনে আকো দেখাম কি করো আর মোর লুকটো কেনকা লাগিছিল জানাবো একদম সিম্পল কি উলাইছো ঘর যেনেকে থাকে হেনেকে খালি ফুট এটা লগাইছো আর হ্যাঁ বেনি দুডাল গুটিছো হোম ব্ল্যাঙ্কেটর তলত সারে মেখলা বা কি অবস্থা হয় না জানো উঠি কিনে আপনারাও লগ পাই আছো ইভিন হয়ে কিনে উঠি গেলো কাপড় যেনেকে আছে তেনেকে আছে অকমান মেখলা খান বেয়া হয়েছে বারো চাদর খান অকমান ঠিক করে ললো আর বেনি কেডাল খুলি দিই এটা বহু দেরি হয়ে গেল এটা চা খাম পিঠা বনাই আছে আজি কফি খাম বলে ভাবিছো চা নাখাও কফি খাম কারণ আজি কালির পর ফুল ডাইটিং করিম তো সেখানে আজি অকমান কিবা কিবি খাই লো রাতে মই এনেকে হুম যেহেতু চব্বিশ ঘন্টা বলে কিন্তু চব্বিশ ঘন্টা তো হব লাগবে ন রাতে এনেকে হুম এয়া আমার হয়ে গেল পিঠা বনোয়া স্টার্ট মায়ে যে কি কি পিঠা বনায় থাকে এই রেসিপি এদিন বেলেগ দিনাই দিম দিয়ক আজি এনে অকমান দেখাই দিছো আর আর এয়া কফি বনালে মায়ে মায়ে ফেলে কফি খাই আছে আর মোর এয়া ও কফি তো গোলা যাওয়া নাই তো চাহ খালো যেহেতু ভাত নাখাও আর এটা মানে শুব ওলাইছো মর্নিং আপনার লগ পাম এনেকে হুম আজি চাদর মেখলা পিন্ধি আপনার কইসিলো প্রুফটো দিব লাগবে না যে মানে এনেকে হয়েছো তো মর্নিং ভিডিওটা এন্ডিং করিম এটা মানে শুই যাও তো গুড নাইট শুয়েছিলো এতিয়া আকৌ উঠিলো টি শার্টটো পিন্ধি লৈছো কারণ ঠান্ডা লাগি আছিল অকমান এইকাৰণে আর এয়া স্ক্রিম অর্ডার দিছিলে এতিয়া আহি পাইছে কি আছে আজি চাদর মেখলা পিন্ধি শুয়েও আছো সব কাম করে আছো আজি গুড মর্নিং গাইজ ফুডটো গত বা ওলাই পড়লে আর মোর ভিডিওটো করে ভালো লাগিলে চাদর মেখলা পিন্ধি মানে একো দিগদার নাই পোৱা খালি রাতে অকমান হতে অকমান দিগদার হয়েছে বারো বাকি বেলেগ একো দিগদার নাই পোৱা তো ভিডিওটো চাই কেনকা বলে আপনাদের মোক জানাবো ভিডিওটো চাই যদি ভাল পালে তেতিয়াহলে মোর চ্যানেলটো লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করব না পাহৰিব আর কমেন্ট দিব কেনকা লাগিলে আর মোক কেনকা লাগিছিল জানাবো কিন্তু ভিডিওটো সামৰো বাই বাই